হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আহিছোঁ দীঘলী পুখুৰী পাৰত হৈ থকা ভোগালী মেলালৈ। প্ৰত্যেক বছৰে ইয়াত ভোগালী মেলা অনুষ্ঠিত হয়, এবাৰো ব্যতিক্ৰম নহয়, এবাৰো হৈছে। গতিকে আপোনালোকক দেখাব বিচাৰিছোঁ ইয়াত কি কি পোৱা যাব, আৰু আপোনালোকে সকলোৱে গুৱাহাটীবাসী বিশেষকৈ ইয়াৰ পৰা সকলোখিনি সামগ্ৰী ল'ব পাৰে। পিঠা পনা, জলপান, দৈ, ক্ৰীম সকলোখিনিয়ে আছে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু ইয়াৰ দামবিলাক কেনেকুৱা হয় সেইখিনিকো জনাম, গতিকে চাই যাব ভিডিঅ'টো শেষলৈ। মানুহৰ ভিৰ যথেষ্ট হৈছে, দেখিছে একদম মানে থিয় হ'ব পৰা মানে জেগা নাই এনেকুৱা টাইপৰ হৈছে। মাজে মাজে অলপমান খালী জেগা পাইছোঁ, তথাপিও দেখিছোঁ যে বহুত মানুহ আহিছে আৰু সকলোৱে ইয়াৰ পৰা সকলোখিনি সামগ্ৰী লৈছে, বিশেষকৈ দৈ আৰু ক্ৰীম, যিহেতু সকলোৱে বিহু সময়ত খাবলৈ বিচাৰে ইয়াৰ পৰা ল'ব পাৰে। এইটো কি হয়? খীৰ, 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 গাখীৰৰ, গাখীৰ পকাই পকাই বনায়, ইয়াৰ 4 লিটাৰ গাখীৰ বনাই এনেকুৱা হৈছে। হয় নেকি? দাম কেনেকে? এইটো 250 গ্ৰাম আছে, 200 টকা। ইয়াত এইবিলাক পিঠা বনোৱাও দেখুওৱা হৈছে, গতিকে ঢেঁকী ব্যৱস্থা কৰা হৈছে। যিসকলে চাউল খুন্দি আছে তেওঁলোকে চাউল খুন্দি আছে, আৰু যিসকলে পিঠা বনাই আছে পিঠা বনাই আছে, গতিকে সেইখিনি আপোনালোকক দেখাব চেষ্টা কৰিছোঁ মই। Not in here.